বিহু আমাৰ প্ৰাণ। এদিন এনেকুৱা হৈছিলে, এবাৰ গৰু যেতিয়া গা ধুৱাই আছিলোঁ, গৰুক মানে পানী নোসোমাই ন, হেঁচা মাৰি পানী তললৈ নিব লগা হয়, তেনেকৈ হেঁচা মাৰি দিওঁতে গৰুটো নগ'ল, মই পানী তললৈ গুচি গ'লোঁ। কি খবৰ, নমস্কাৰ বন্ধুসকল, মই গীতৰাজ আৰু এতিয়া মই কথা পাতিবলৈ যাই আছোঁ বেহাৰবাৰী আউটপষ্টৰ কেকে আৰু মোহনৰ বিষয়ে। চ' ৰিচেণ্টলি তেওঁলোকে নিজৰ ছ'চিয়েল মিডিয়া হেণ্ডেলসমূহত এটা ভিডিঅ' আপলোড কৰিছিল, যিটো আছিল এটা প্ৰমোশ্যনেল ভিডিঅ' মেক্স ফেশ্বন ইণ্ডিয়াৰ বাবে। আৰু এই ভিডিঅ'টোতে তেওঁলোকে অসমৰ পাপতি হাউন বিহুটোৰ বিষয়ে আমাক কিছু কথা কৈছিল। আহক তেওঁলোকেনো কি কৈছিল আমি চাই লওঁ। নমস্কাৰ, মই দীপজ্যোতি কেওট। নমস্কাৰ, মই সিদ্ধাৰ্থ শৰ্মা। পোনপ্ৰথমে সমূহ অসমবাসীক ৰাইজক জনাইছোঁ ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা। যিহেতু যোৱা বছৰ কৰোণাৰ কাৰণে আমাৰ পাপতি হাউন বিহুটো আমি উদযাপন কৰিব নোৱাৰিলোঁ, এইবাৰ ৰঙালী বিহু আমি উলহ মালহেৰে উদযাপন কৰিম। মোৰ কাৰণে, মোৰ পৰিয়ালৰ কাৰণে আগতীয়াকৈ বিহু বজাৰ কৰিবলৈ আহিছোঁ। আৰু বজাৰ কৰিবলৈ আহিছোঁ মোৰ বান্ধৱী নিশ্চিতাৰ কাৰণে, আমাৰ পচন্দ মেক্স ফেশ্বন। বিহু যদি আপুনি ওৱান ৱৰ্ডত ডেছক্ৰাইব কৰিবলগীয়া হয় তেনেহ'লে সেই ৱৰ্ডটো কি হ'ব? বিহু আমাৰ প্ৰাণ। অল ৰাইট, চ' সৰু কালৰ বিহুৰ লগত জড়িত আপোনাৰ ফাউণ্ডেষ্ট মেমৰিনো কি? বিহুৰ মনত থকা ঘটনা বুলি শৈশৱৰ যদি কওঁ, এটা কথাই মনত আছে, গৰু, আমাৰ ঘৰত গৰু আছিলে। আমি গৰু বিহুৰ দিনাখন গৰু নোৱাওঁ, আৰু মই নিজে মালদি খান্দি গৰু গা ধুৱাবলৈ নিওঁ কলঙত। আৰু এদিন এনেকুৱা হৈছিলে, এবাৰ গৰু যেতিয়া গা ধুৱাই আছিলোঁ, গৰুক মানে পানী নোসোমাই ন, হেঁচা মাৰি পানী তললৈ নিব লগা হয়, তেনেকৈ হেঁচা মাৰি দিওঁতে গৰুটো নগ'ল, মই পানী তললৈ গুচি গ'লোঁ। আৰু যিটো গৰু গা ধুৱাইছিল সি মোৰ পিঠিৰ ওপৰত উঠি দিলে। অলপ সময়ৰ কাৰণে মানে থৰ মৰণি খাইছিলোঁ, পানী মুখে নাকে সোমাই ক'লে অৱস্থা নাইকিয়া হৈছিল। বিহু বুলি ক'লে সেইটোৱে মানে মনত পৰে, ভয় লাগে। বিহু বুলিলে আপোনাৰ কোনটো অসমীয়া খাদ্যৰ কথা মনত পৰে? বিহু বুলি ক'লে বৰা ধানৰ চিৰা, মুহৰ এঠাত দৈ আৰু গুৰ বা মিঠৈ খাবা। বিহু বুলি ক'লে প্ৰথমেতো মনত আহে পিঠা পনা, লাডু। কিন্তু বিহুৰ চবতকৈ স্পেচিয়েল খানাটো হৈছে এশ এবিধ শাক, যিটো গোটোৱাটো অলপ কষ্ট, কিন্তু আঠ দহবিধটো মা বনাই দিয়ে। হয়তো আপোনালোকে তেওঁলোকৰ কথাখিনি শুনিলে। আৰু এই ভিডিঅ'টো মই লৈছিলোঁ বেহাৰবাৰী আউটপষ্টৰ অভিনেতা দীপজ্যোতি কেওটৰ ফেচবুক হেণ্ডেলৰ পৰা। চ' ভিডিঅ'টোৰ লিংকো বাৰু ডেছক্ৰিপশ্যনত আছে, লগতে মেক্স ফেশ্বন ইণ্ডিয়াকো আপোনালোকে চেক আউট কৰিব পাৰে। তেওঁলোকৰ ইনষ্টাগ্ৰাম হেণ্ডেলৰ লিংক বাৰু মই ডেছক্ৰিপশ্যনত দি দিছোঁ। চ' এইটোৱে আছিলে আজিৰ এটা সৰু ভিডিঅ'। আজিলৈ লৈছোঁ বিদায়। জয় আই অসম। বাই বাই।